পুনের দুই প্রতিদ্বন্দ্বী একেলগে। বিপরীত নীতি আদর্শ থাকা দুই একালের আসু নেতা, বর্তমান রাজনৈতিক নীতি আদর্শত বিপরীত মেরুর স্থান। কিন্তু পুনের আজি একেলগে দেখা গল দুয়োকে। খোয়াং হালধিবাড়ী ঐতিহাসিক হালধিবাড়ী নগর থানত দুয়ো, মরাণর খোয়াং হালধিবাড়ী ঐতিহাসিক হালধিবাড়ী নগর থানত একেলগে দেখিবলৈ পোৱা গল কেন্দ্রীয় মন্ত্রী তথা ডিব্রুগড় লোকসভার বিজেপির প্রার্থী সর্বানন্দ সোণোৱাল আৰু বিরোধী ঐক্যমঞ্চৰ প্রার্থী লুৰিং জ্যোতি গগৈ। দুয়োগৰাকী পৃথকে পৃথকে সেৱা ললে থানত। হালধিবাড়ী নগর থানত আজি সবাস এদিনিয়া কার্যসূচীরে অনুষ্ঠিত হয়েছে বছরেকীয়া রাজহুয়া সবাস। প্রত্যেক বছরের চত মাহত অনুষ্ঠিত হওয়া এই বছরেকীয়া রাজহুয়া সবাসখনত উজনি অসমৰ বিভিন্ন প্রান্তর পৰা ভক্তর সমাগম হয়েছে। এয়া গণতন্ত্র। লুৰিং জ্যোতি গগৈক শুভেচ্ছা জানালে সর্বানন্দ সোণোৱালে। হয়, খুব ভাল লাগিছে। হালধিবাড়ী নগর স্থানলৈ আহিলো আৰু রাইজে ইমান মৰম দিছে। মই এই অঞ্চলৰ রাইজক মই গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, প্ৰণাম জনাইছোঁ, সকলোৱে আশীর্বাদ বিচাৰিছোঁ। আৰু আপোনালোকে সকলোৱে জানে মৰাণ সমষ্টি রাইজে 2001 চনত এই অভাজনক বহু কষ্ট স্বীকাৰ কৰি বিধায়ক হিচাপে নির্বাচিত কৰিছিল। সেই কথা মই পাহৰিব নোৱাৰোঁ। সদায় মোৰ স্মৃতি পথাৰত সজীৱ হৈ আছে, সজীৱ হৈ থাকিব। আর মানে সদায় মরাণ সমষ্টি রাইজের প্রতি মূল হৃদয়ত যে কৃতজ্ঞতা আছে সেটা সদায় মই জিয়াই রাখি। গণতন্ত্র হয়, গণতন্ত্র সকলে মিলি মূল্যবোধ প্রতিষ্ঠা করব লাগিব। ডেফিনেটলি, কারণ রাইজে এইখানে কাম করা তো বিচারিছিল, গতি সেই কাম করা হয়েছে। শুভেচ্ছা হয়, খুব ভাল লাগিছে। হালধিবাড়ী নগর স্থানলৈ আহিলো আৰু রাইজে ইমান মৰম দিছে। মই এই অঞ্চলৰ রাইজক মই গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, প্ৰণাম জনাইছোঁ, সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ। আৰু আপোনালোকে সকলোৱে জানে মৰাণ সমষ্টি রাইজে 2001 চনত এই অভাজনক বহু কষ্ট স্বীকাৰ কৰি বিধায়ক হিচাপে নিৰ্বাচিত কৰিছিল। সেই কথা মই পাহৰিব নোৱাৰোঁ। সদায় মোৰ স্মৃতি পথাৰত সজীৱ হৈ আছে, সজীৱ হৈ থাকিব। আৰু মই সদায় মৰাণ সমষ্টি রাইজৰ প্ৰতি মোৰ হৃদয়ত যি কৃতজ্ঞতা আছে সেইটো সদায় মই জিয়াই রাখি। গণতন্ত্র হয়, গণতন্ত্র সকলে মিলি মূল্যবোধ প্রতিষ্ঠা করব লাগিব। ডেফিনেটলি, কারণ রাইজে সেইখানে কাম করা তো বিচারিছিল, গতি সেই কাম করা হয়েছে। মই শুভেচ্ছা দিছো। ছাত্র সন্থাত থাকুতেও একেলগে আছিলো, আমার জ্যেষ্ঠ আছিল তেও। এতিয়া তেওর আদর্শ বেলেগ, মোরও বেলেগ। মই সর্বানন্দ সোণোৱালক কৈছো, আপনার রাজ্যসভাত দুটা বছর আছেই, তেও পরাজিত হলেও রাজ্যসভাত থাকিবই। আপুনি নিমাতি কন্যা হৈ নেতা হৈ থাকক, ডাঙৰ কথা নহয়। মোক যাবলৈ দিয়ক লোকসভালৈ, মই দেখুৱাই দিম। অসমতো যুঁজাৰু মানুহ আছে, সেই কারণে শুভেচ্ছা দিছে সর্বানন্দ সোণোৱালে। আজি প্রথমবার কারণ আপনাকে ডিব্রুগড় লোকসভা দুই প্রার্থীকে দেখি কব। হয় হয়, এই ঐতিহাসিক থানখনত আমি হালধিবাড়ী থানত আখৃত লবলে মই আইছিলো। আৰু
আমি সকলোৱে জানো যে এখন আহোম ৰাজশাসনৰ সময়ত প্ৰতিষ্ঠা কৰা এখন থান, ইয়াৰ এটা ঐতিহ্য জড়িত হৈ আছে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহে নিজৰ পৰিয়ালৰ ভালৰ কাৰণে বা সমাজৰ ভালৰ কাৰণে। আৰু আমিও এই পবিত্ৰ থানত মূৰ দুৱাই আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ ভৱিষ্যত যাতে ভাল হয়, অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ যিখন সমাজ, এইখন সমাজত যাতে সমন্বয়, আমাৰ এইটো যিটো সাতামপুৰুষীয়া ঐক্য সমন্বয়ৰ যিটো বৰ ভেটি, সেইটো পুনৰ যাতে শক্তিশালী আৰু সুদৃঢ় হৈ থাকে। সমাজ জীৱনত সাম্প্ৰতিক সময়ত যিবোৰ সৃষ্টি হোৱা সংকট, জাতীয় সংকট, এইবোৰো যাতে নাইকিয়া হয়। বিভিন্ন ধৰণৰ সাংস্কৃতিক আগ্ৰাসন, আধ্যাত্মিক আগ্ৰাসন, আমাৰ কৃষ্টি সংস্কৃতিৰ ওপৰত বিভিন্ন ধৰণৰ আক্ৰমণ চলিছে। গতিকে তেনেকুৱা এটা সময়ত আমি সমাজ জীৱনৰ পৰা সাম্প্ৰদায়িকতা, ঘৃণা, মানুহৰ মাজত সংকীৰ্ণতা, বিভাজন, এইবোৰ নাইকিয়া কৰি এখন সুন্দৰ অসমীয়া সমাজ গঢ়িব লাগিব, সকলো মানুহৰ মাজত সমন্বয় সৃষ্টি কৰিব লাগিব। গতিকে আজি ভগৱানৰ চৰণত শতকোটি প্ৰণিপাত জনাই আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ জাতীয় জীৱনৰ ভাল হয়, আমাৰ সকলোৰে যাতে ভাল হয়, আমি যাতে সমন্বয়ৰে প্ৰেম ভাতৃত্ববোধ একতা এনাজৰিৰে যাতে আমি সকলোৱে আগবাঢ়ি যাব পাৰোঁ, আমাৰ আৰু অসমখনক পৃথিৱীৰ বুকুত এখন শক্তিশালী ৰাজ্য, অসমীয়া মহাজাতিসত্তাক এটা অতি শক্তিশালী জাতিসত্তা হিচাপে যাতে আমি সকলোৱে প্ৰতিষ্ঠা কৰিব পাৰোঁ। সৰ্বানন্দ সোণোৱাল সদৌ অসম ছাত্ৰ সন্থাত থাকোঁতেও একেলগে আছিল, আমাৰ জ্যেষ্ঠ আছিল, কিন্তু এতিয়া তেওঁৰ আদৰ্শ বেলেগ আৰু মোৰো আদৰ্শ বেলেগ। তেওঁ জাতিৰ পক্ষত নাই, কা আন্দোলনৰ সময়ত ওলাইছিল, মই জাতিৰ পক্ষত আছোঁ। গতিকে ৰাইজৰ বিচাৰ ৰাইজে কৰিব, গতিকে এই থানৰ পবিত্ৰ ক্ষণত মই নিৰ্বাচনী কোনো বিষয় ক'ব খোজা নাই, প্ৰচাৰো কৰিব খোজা নাই, কিন্তু এইটো কথা ক'ব খুজিছোঁ যে জাতিৰ সংকটৰ সময়ত তেওঁ জাতিৰ লগত নাই, কিন্তু মই আছোঁ আৰু সদায় থাকিম, আজীৱন থাকিম। মোৰ যি আদৰ্শ পৰিহাৰ নকৰোঁ, আদৰ্শ সলনি কৰি নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কেতিয়াও কোনো কাৰণতে আগ নেবাঢ়ো। অসমৰ ৰাইজক এইবোৰ বহুবাৰ কথা দিছোঁ আৰু আজিও পবিত্ৰ এই থানখনৰ সন্মুখত থিয় হৈ পুনৰ কৈছোঁ যে জাতিটোক যি কথা দিলোঁ, যি বচন দিলোঁ, ই প্ৰাণ গ'লেও বচন নাযায়। জাতিৰ সংকটৰ ক্ষণত, জাতি মাটি ভেটি সুৰক্ষাৰ কাৰণে প্ৰয়োজনীয় সকলো ধৰণৰ যুঁজৰ কাৰণে, সংগ্ৰামৰ কাৰণে মই সদায় সাজু আছোঁ। মই কৈছোঁ যে তেখেতক কৈছোঁ যে তেখেতে যিহেতু আৰু দুটা বছৰ আছেই, তেখেতে এইবাৰ নিৰ্বাচনত পৰাজিত হ'লেও তেওঁ ৰাজ্যসভাত থাকিবই, গতিকে এইবাৰ কৈছোঁ যে অন্ততঃ মই লোকসভালৈ যাওঁ। তেওঁতো জাতিৰ সংকটৰ সময়ত মনে মনে থাকে, কৈছোঁ যে আপুনিতো মনে মনে থাকে, নিমাতৃকন্যা হৈ আপুনি নেতা হৈ থাকক, ডাঙৰ কথা নহয়, মোক যাবলৈ দিয়ক লোকসভাৰ মজিয়াত, মই দেখুৱাই দিম যে অসমতো যুঁজাৰু মানুহ আছে, অসমতো সিংহ পুৰুষ আছে, এইটো লোকসভাৰ মজিয়াত মই দেখুৱাই দিম। সেইকাৰণে শুভেচ্ছা দিছে, আপোনালোককো কৈছে শুভেচ্ছা দিয়া আজি প্ৰথমবাৰ কাৰণে আপোনালোকে ডিব্ৰুগড় লোকসভাত ডিব্ৰুগড় প্ৰাৰ্থীকে দেখিবলৈ পাওঁ। এই ঐতিহাসিক থানখনত আমি হালধিবাৰী থানত আশীৰ্বাদ ল'বলৈ মই আহিছিলোঁ আৰু আমি সকলোৱে জানো যে এইখন আহোম ৰাজশাসনৰ সময়ত প্ৰতিষ্ঠা কৰা এখন থান, ইয়াৰ এটা ঐতিহ্য জড়িত হৈ আছে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহে নিজৰ পৰিয়ালৰ ভালৰ কাৰণে বা সমাজৰ ভালৰ কাৰণে। আৰু আমিও এই পবিত্ৰ থানত মূৰ দুৱাই আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ ভৱিষ্যত যাতে ভাল হয়, অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ যিখন সমাজ, এইখন সমাজত যাতে সমন্বয়, আমাৰ এইটো যিটো সাতামপুৰুষীয়া ঐক্য সমন্বয়ৰ যিটো বৰ ভেটি, সেইটো পুনৰ যাতে শক্তিশালী আৰু সুদৃঢ় হৈ থাকে। সমাজ জীৱনত সাম্প্ৰতিক সময়ত যিবোৰ সৃষ্টি হোৱা সংকট, জাতীয় সংকট, এইবোৰো যাতে নাইকিয়া হয়। বিভিন্ন ধৰণৰ সাংস্কৃতিক আগ্ৰাসন, আধ্যাত্মিক আগ্ৰাসন, আমাৰ কৃষ্টি সংস্কৃতিৰ ওপৰত বিভিন্ন ধৰণৰ আক্ৰমণ চলিছে। গতিকে তেনেকুৱা এটা সময়ত আমি সমাজ জীৱনৰ পৰা সাম্প্ৰদায়িকতা, ঘৃণা, মানুহৰ মাজত সংকীৰ্ণতা, বিভাজন, এইবোৰ নাইকিয়া কৰি এখন সুন্দৰ অসমীয়া সমাজ গঢ়িব লাগিব, সকলো মানুহৰ মাজত সমন্বয় সৃষ্টি কৰিব লাগিব। গতিকে আজি ভগৱানৰ চৰণত শতকোটি প্ৰণিপাত জনাই আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ জাতীয় জীৱনৰ ভাল হয়, আমাৰ সকলোৰে যাতে ভাল হয়, আমি যাতে সমন্বয়ৰে প্ৰেম ভাতৃত্ববোধ একতা এনাজৰিৰে যাতে আমি সকলোৱে আগবাঢ়ি যাব পাৰোঁ, আমাৰ আৰু অসমখনক পৃথিৱীৰ
বুকুত এখন শক্তিশালী রাজ্য অসমীয়া মহাজাতি সত্তাক এটা অতি শক্তিশালী জাতি সত্তা হিসাবে যাতে আমি সকলে প্রতিষ্ঠা করব সর্বানন্দ সোনোয়াল হয় এই বৃহত্তর হালদিবাড়ি খোৱাং হালদিবাড়ি অঞ্চল সকল রাইজে আমি মাঘ ফাগুন চতত এই অনুষ্ঠানটি প্রতি বছরে পতা হয়। এইবছর আমার একটা সৌভাগ্য যে প্রত্যেক রাজনীতি দলের মানুষখিনি আমার ইয়াত পদাপন্ন করেছে, বিশেষ করে সর্বানন্দ সোনোয়াল ডাঙরিয়া লুণজ্যোতি গগৈ তেখেতলোকও ইয়াত আহি পিনে তেখেতলোকের আশীর্বাদ বিচারিছে, তার কারণে আমি খান কমিটি হয়ে তেখেতলোকের ভবিষ্যত উজ্জ্বল কামনা করছো। আর অকল তেখেতলোক বুলিয়ে নয়, অসমের বিভিন্ন প্রান্তরপা আমার ইয়াতে ভক্ত সমাগম হয়, ডকদুলিয়াজান, শিবসাগর ইত্যাদি বিভিন্ন প্রান্তরপা আহে, আর প্রত্যেক বছরেই ইয়াত আশীর্বাদ লো তেখেতলোকের সুস্বাস্থ্য কামনা করে। আর এই অনুষ্ঠানটি আজি বহু বছর পুরনি, আর ইয়াত একটা প্রবাদ আছে, যিসকলে ইয়াত তেখেতলোক আশীষ মাগে তেখেতলোক মনোকামনা পূরণ হয় বলে একটা বিশ্বাস আছে, মানুষের লোকবিশ্বাস এটা আছে, আর সেই কারণে আজির দিনতে বহু সমাগম ভক্ত সমাগম ঘটে। হয় আমার আজি কার্যসূচী প্রথমতে আমার ধর্মযাত্রা উত্তোলন, তারপরে আমার ভাগবত যাত্রা ভবন, তারপরে এটা বর্তমান হয়ে আছে ভাগবত পাঠ, তারপর রাতিলে আমার যখন স্থানীয় শিল্পী সকল আছে আর দূর দূরণি শিল্পী সকল আসব, তেখেতলে নাম প্রসঙ্গ করব, আর রাতিপালে আমার প্রসাদ বিতরণ হব। মরাণর নিরানপুর রিপোর্ট, NH24x7।